হেল্ল' গাইজ, সকলোকে বহাগ বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজি আমি এটি নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। আপোনালোকে সম্পূৰ্ণকৈ শুনিব আৰু শুনি যদি ভাল পায় আপোনালোকে লাইক কৰিব, কমেণ্ট কৰিব আৰু লগৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিব। বহাগ মাহৰ আৰম্ভণিতে এইকেইটা কাম কৰিলে বছৰটোলৈ ভাল হয় বুলি জনবিশ্বাস আছে। বিশ্বাস নকৰাসকলে এই ভিডিঅ'টো নোচোৱাই ভাল। বহাগ বিহু বা ৰঙালী বিহু সম্পৰ্কীয় ভালেমান লোকবিশ্বাস পোৱা যায়। তাৰ ভিতৰত মই আপোনালোকক কেইটামান গুৰুত্বপূৰ্ণ কথা ক'ম, যিকেইটা আমাৰ অত্যন্ত প্ৰয়োজন। আহক কথাকেইটা শুনো আৰু ভাল লাগিলে আনকো শুনাওঁ। প্ৰথমতে, গৰু বিহুৰ দিনাখন পুৱাতে উঠি অৰ্থাৎ 3-4 বজাত গোহালিত গৰু থিয় হৈ আছে নে শুই আছে তাক লক্ষ্য কৰিব লাগে। জনবিশ্বাস মতে থিয় হৈ থাকিলে সেই বছৰত বানপানী বেছি হ'ব বুলি বিশ্বাস কৰা হয়, আৰু শুই থাকি যদি ওপৰলৈ গৰুকেইটাই মূৰ কৰি থাকে তেতিয়াহ'লে জানিব যে সেই বছৰত বানপানী হ'ব। দ্বিতীয়তে, পঞ্জিকাৰ সময় অনুযায়ী গৰু ম'হক মাহ হালধি সানি গৰুক নোওৱা হয়। সময়মতে গৰু ছাগলীক নোৱালে বছৰ দিনলৈ যিকোনো কাম সময়মতে কৰিব পৰা যায়। তৃতীয়তে, গৰুক মাহ হালধি, লাও, বেঙেনা, কেৰেলা গাত মাৰি গৰুৰ পৰা বছৰ দিনলৈ বেমাৰৰ পৰা পৰিত্যাগ পাবলৈ ব্যৱস্থা কৰাৰ জনবিশ্বাস আছে। চতুৰ্থতে, গধূলি পদূলিমুখৰ পৰা গোহালিলৈকে শুকান ধান খেৰ, তুঁহ, দীঘলতি, মাখিয়তি পাত আদি জ্বলাই ধোঁৱাময় কৰি তোলা হয়। এই ধোঁৱাই গোহালিৰ মহ দাহ আঁতৰোৱাৰ উপৰি অপদেৱতাক বছৰ দিনৰ বাবে খেদি পঠোৱাৰ জনবিশ্বাস আছে। পঞ্চমতে, গৰুক গা ধুৱাই অহাৰ পাছত ঘৰৰ দুৱাৰমুখ, গোহালিৰ দুৱাৰমুখত টিকনি বৰুৱা লতা আঁৰিব লাগে, বছৰৰ বাবে সৰ্পৰ দৰে বিষাক্ত বস্তুবোৰৰ পৰা নিৰাপদ হয়। ধন্যবাদ।